এই মুহূর্তৰ এটি বিগ ব্রেকিং নিউজ। দৌল উৎসৱ উপলক্ষে 29 মার্চত কামৰূপ মহানগৰ জিলাত স্থানীয় বন্ধ ঘোষণা। বন্ধ থাকিব সকলো চৰকাৰী অৰ্ধচৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান আৰু ৰাজহ আদালত। দৌল উৎসৱ পালনৰ ক্ষেত্ৰত কোভিড প্ৰটকল মানি চলাৰ নিৰ্দেশ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। এক নিৰ্দেশনাযোগে এই কথা ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ জনাব বিচাৰোঁ যে দৌল উৎসৱ উপলক্ষে 29 মার্চত কামরূপ মহানগর জেলার স্থানীয় বন্ধ ঘোষণা। বন্ধ থাকিব সকলো সরকারি অর্ধসরকারি কার্যালয় আর লগতে শিক্ষানুষ্ঠান আর রাজহ আদালত। এই মুহূর্তে এটি বিগ ব্রেকিং নিউজ। দৌল উৎসব উপলক্ষে 29 মার্চত কামরূপ মহানগর জেলার স্থানীয় বন্ধ ঘোষণা। বন্ধ থাকিব সকলো সরকারি অর্ধসরকারি কার্যালয়, শিক্ষানুষ্ঠান আর রাজহ আদালত। দৌল উৎসৱ পালনৰ ক্ষেত্ৰত কোভিড প্ৰটকল মানি চলাৰ নিৰ্দেশ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। এক নিৰ্দেশনাযোগে এই কথা ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ জনাব বিচাৰোঁ যে দৌল উৎসৱ উপলক্ষে 29 মাৰ্চত কামৰূপ মহানগৰ জিলাৰ স্থানীয় বন্ধ ঘোষণা। বন্ধ থাকিব সকলো চৰকাৰী অৰ্ধচৰকাৰী কাৰ্যালয় আৰু লগতে শিক্ষানুষ্ঠান আৰু ৰাজহ আদালত।